মোর কোদ্যম কি এইবিলাক মোক নোসোধাকে কোদ্যম কি নকম কি কৈ আছে মই ফল্টু বনোৱা নহয় ৰিপৰ্টাৰকো মই জানো কওঁ শান্ত সমাহিত বৃন্দাবন গোস্বামীৰ হঠাৎ খং আৰু চেনেলে মোক নালাগে বুলি ক'ব মোৰ ফটো নিদিলে হ'ব ক'ত যাব বুলি কোনে উলিয়াইছে আৰু এইবিলাক তুমি দিলেও মিলে তাত নোলাই সাংবাদিকৰ ওপৰতো খং মিয়া মিউজিয়ামক লৈও খং ব্যৱহাৰ বেয়া হৈছে বুলি লিখি দিয়া আপোনাক সাংবাদিকে কথা সুধিলে কিয় খং নহ'ব সাংবাদিকে নহ'ব কি হ'ল কি হ'ল কিয় খং খাইছে কোনে লিখি থাকে তুমি ক'ব যে তই ইমান বেয়াকৈ কৈছে কোনে কৈছে লিখি দিবা আনকি বৃন্দাবন গোস্বামীয়ে কৈছে মই ফটুৱা মানুহ নহয় ৰিপৰ্টাৰকো কেয়াৰ নকৰোঁ এইবিলাক দিলেও তুমি তাত নোলোৱা যিটো মোৰ এগেইনষ্ট সেইটোহে ওলায় তোমালোকে নি পেলাই কি কি দিছা মই জানো নহয় কি দিছো মোৰ ৰেকৰ্ড কৰা আছে নে গতিকে এইবিলাক মই নকওঁ বেয়াটো লিখি দিয়ে যে বেয়া তেওঁ ব্যৱহাৰ পাতি বেয়া চব বেয়া সংবাদ মাধ্যমৰ ওপৰত তীব্ৰ বিষোদগাৰ প্ৰকাশ কৰি আধা ঘণ্টাতকৈও বেছি সময় বৃন্দাবন গোস্বামীয়ে থিয় থিয় ককৰ্থনা কৰিলে সমগ্ৰ সমাজ ব্যৱস্থাৰ ওপৰত তুমি যোৱা মানুহৰ ঘৰত এজনী মহিলাই যে ভাল আছে বোলে নাই কিয় ঘৰত গ'লে মই ডাঙৰ গামোচা এখন ওপৰত পিন্ধি এখন তলত পিন্ধি এইযোৰে মোৰ মূল্যায়ন কাপোৰ মই এইখন মই কাম কৰোঁ কিয় নিদিয়া সেইটো সৃষ্টিত সেইবিলাক মানুহৰ সাক্ষাৎকাৰ লওঁ মোতকৈ ইয়াৰ সাক্ষাৎকাৰ আজি ঘৰ কেনেকৈ চলিছে মিয়া মিউজিয়ামক লৈ বিতৰ্ক হৈছে মিয়া মিউজিয়াম বিতৰ্কক লৈ সংবাদ মাধ্যমকো জগৰীয়া কৰিলে বৃন্দাবন গোস্বামীয়ে বিধানসভাত পাছ হলে সকলো বিধায়ক জগৰীয়া মিয়া মিউজিয়ামৰ কথা কৈছে সেইটো মিয়া পলিটিক্সটো মানে কি বস্তু এইটো কি কথা এইটো ইছ্যু কৰিবলৈ বিচাৰিছে তো এছেম্বলিত যদি পাছ হৈছে মই চাব লাগিব এই এছেম্বলি কাগজটো মোৰ ঘৰেও আহিছে মৰি দি চব ৰেছপনচিবল হয়নে নহয় হ'ল এছেম্বলিত যদি পাছ হৈছে এছেম্বলিখন পদ্ম হাজৰিকাকো জগৰীয়া কৰি টিঙিৰি তুৰুলা হ'ল বৃন্দাবন গোস্বামী তেজপুৰৰ কথা উল্লেখ কৰি নপমত মানুহ কোনে বহুৱালে বুলিও প্ৰশ্ন বৃন্দাবন গোস্বামীৰ নপমত 27টা 28টা মানুহ কোনে কৰিলে আজি মেম্বাৰ কোনে কৰিলে নগাঁৱৰ পৰা তুমি মোৰ গাত কেতিয়াবা চাই চাই যে মাটিৰ যে অৰ্ডাৰবিলাক হৈ আছে সেই মানুহবিলাকক ভোটাৰ তালিকাত মোৰ মানুহকেইটা কোন অবজাৰ্ভাৰ কোন আছিল আমাৰ তেজপুৰৰ আসন চিৰদিনলৈ অসমীয়াই হেৰুৱাব বুলি খং কৰিলে পিছে সাংবাদিকৰ সৈতে প্ৰায় আধা ঘণ্টা সময় ধৰি থিয় থিয় এনেকৈ বাদ বিবাদত লিপ্ত হ'লেও 25 বছৰীয়া শাসনকালত অগপৈনো কেইজন বিদেশীক খেদিলে বুলি প্ৰশ্ন কৰাত খং সামৰি প্ৰস্থান কৰিলে বৃন্দাবন গোস্বামীয়ে বাংলাদেশী কেইটা খেদিলে সেইটো দিব লাগিব আপোনালোকৰ দিনত তেজপুৰৰ পৰা ৰূপজ্যোতি গোস্বামী DY 365